বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ বহু সংখ্যক খালী পদৰ বাবে যি আবেদন বিচাৰিছে তাৰে ইনফৰমেশ্যন লৈ আহিছিলো তেনেহলে বন্ধুসকল দেৰি নকৰো আহক আৰম্ভ কৰো আজিৰ ভিডিঅ'টো বন্ধুসকল মই পোনপ্ৰথমে অফিচিয়েলি যেটো এডভাৰটাইজমেন্ট প্ৰকাশ পাইছে সেইটো দেখাবলৈ যত্ন কৰিছো চাওক 620টা পদৰ কাৰণে আবেদন বিচাৰিছে মই পদটোৰ নাম জনাবলৈ উল্লেখ কৰিছো কমিউনিটি হেলথ অফিচাৰ এপ্লাই কৰিবৰ কাৰণে প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা BSc নাৰ্সিং পাস কৰা হ'ব লাগিব বুলি উল্লেখ কৰিছে আৰু এইখিনিতে আৰু এটা কথা উল্লেখ কৰিছো যে এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থীৰ বয়স 35 বছৰতকৈ কম হ'ব লাগিব বুলি উল্লেখ কৰিছে আৰু যিসকল প্ৰাৰ্থী কেটেগৰী থাকিব তেওঁলোকে অফিচিয়েলি যিখিনি ৰিলেক্সেশ্যন পাব লাগে সেইখিনি সম্পূৰ্ণকৈ পাব বুলি উল্লেখ কৰিছে তে বন্ধুসকল এপ্লাই কৰিব কেনেকৈ মই সেইখিনি কথাও মই জনাবলৈ বিচাৰিছো এপ্লাই কৰিবৰ কাৰণে তলৰ এইকেইখন ডকুমেন্ট লাগিব ফাইনেল ইয়াৰ মাৰ্কশিট provisional degree certificate registration certificate Assam nursing council age proof certificate apply কৰিবৰ কাৰণে 1 সেপ্টেম্বৰ 2022 ৰ পৰা অফিচিয়েল যেটো ওয়েবসাইট হয় তেওঁলোকৰ https://nhsm.assam.govt.in এই অফিচিয়েল ওয়েবসাইটটোৰ যোগেদি এপ্লাই কৰিব পাৰিব নাইবা যদি অফলাইন এপ্লাই কৰিবলৈ বিচাৰে তেনেহলে A4 সাইজ এনভেলপত গুটেই পদৰ নামৰ কথাখিনি উল্লেখ কৰি এপ্লাই কৰিব পাৰিব এইটো এড্ৰেছত Office of the Mission Director, National Health Mission, Soikia Commercial Complex, Christian Bosti, Guwahati, Assam, pin number 78105. তে বন্ধুসকল মই লাষ্ট ডেটটো জনাবলৈ বিচাৰিছো 25 সেপ্টেম্বৰ 2022